ঢোল পেপাৰ মাতত ভোটো আহিব এইবাৰ। বিহুৰ পিছতে তিনিটা পৰ্যায়ত পঞ্চায়ত নিৰ্বাচন। এনআৰচিৰ বাবে সময়মতে নিৰ্বাচন পতাত অসুবিধা। নিৰ্দিষ্ট দিন বাৰ ঘোষণা কৰিবলৈহে বাকী। পঞ্চায়ত নিৰ্বাচনৰ বাবে সময় প্ৰায় চূড়ান্ত কৰিছে ৰাজ্যিক নিৰ্বাচন আয়োগে। ঢোল পেপাৰ মাতত এইবাৰ ভোটো আহিব অসমলৈ। অহা এপ্ৰিল মাহতে জাৰি হ'ব অধিসূচনা। বহাগ বিহুৰ পিছতে তিনিটা পৰ্যায়ত অনুষ্ঠিত হ'ব নিৰ্বাচন ঘোষণা কৰিলে ৰাজ্যিক নিৰ্বাচন আয়ুক্ত হৰেন্দ্ৰ নাথ বৰাই। এপ্ৰিল মে'ৰ ভিতৰত হ'ব লাগে আৰু, মানে এপ্ৰিল মাৰ্চত নটিফাই ধৰক আৰু বেছিদিন নাই, নটিফাই হ'লেও এপ্ৰিল মে' পাবগৈ আৰু। দুটা মানে তিনিটা ফেজ। এন আৰ চিৰ বাবে সময়মতে পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত কৰিবলৈ গৈ বাধাৰ সন্মুখীন হৈছে আয়োগ। কাৰণ সৰ্বোচ্চ ন্যায়ালয়ে এন আৰ চিৰ কামত নিযুক্ত বিষয়া কৰ্মচাৰীক আন কামত নিয়োগ নকৰিবলৈ কঠোৰ নিৰ্দেশনা জাৰি কৰি ৰাখিছে। সেইকাৰণে মানে আইডিয়েলি 15 মাৰ্চৰ আগত পাতিব পাৰিলে ভাল আছিলে, কিন্তু আমি এন আৰ চি চলি থকাৰ কাৰণে পাতিব নোৱাৰিলোঁ। সেইটো কাৰণে আমি এতিয়া পাতিলেও ধৰক বহুখিনি পঞ্চায়তৰ টাৰ্ম শেষ হোৱাৰ আগতে আমি ইলেকশ্যনটো আমাৰ হৈ যাব। বহু পঞ্চায়তৰ কাৰ্যকাল ইতিমধ্যেই উকলি গৈছে। 16 জুলাইৰ আগতে নিৰ্বাচনী প্ৰক্ৰিয়াটো আয়োগে সম্পূৰ্ণ কৰিবই লাগিব। এতিয়া এন আৰ চিৰ কাম বাধাগ্ৰস্ত নোহোৱাকৈ কেনেকৈ এই নিৰ্বাচন সম্পূৰ্ণ কৰিব পৰা যায় তাৰ উপায় উলিওৱাত ব্যস্ত ৰাজ্যিক নিৰ্বাচন আয়োগ। কিছুমান গাইডলাইন দি আছে যিবিলাকত মানে তেখেতে দুই এঠাইত কৈছে যে মানে এন আৰ চিৰ পৰা উলিয়াই পঞ্চায়তত লগালে ডেট এমাউণ্টছটো ডেট মে বি মানে হেৰি কণ্টেম্পট অফ কোৰ্ট এনেকুৱা ধৰণে কথা কোৱাৰ কাৰণে আমাৰ ডি চি এছ ডিঅ'সকল অকণমান মানে তেওঁলোক মানে হেৰিয়াত পৰিছে, অলপ মানে দোধোৰ মোধোৰত পৰিছে। নিৰ্বাচন পতাৰ বাবে প্ৰস্তুতিও প্ৰায় সম্পূৰ্ণ কৰিছে আয়োগে। যিখিনি মানে প্ৰস্তুতি সেইখিনি প্ৰায় শেষ হৈছে। বেলট পেপাৰবিলাক আমাৰ জিলাবিলাকলৈ পঠাই দিয়া হৈছে আৰু বাকী নমিনেশ্যন ফৰ্ম টৰ্মবিলাকো পঠাই দিয়া হৈছে। সময়মতে নিৰ্বাচন অনুষ্ঠিত কৰিব নোৱাৰাত ইতিমধ্যে বহু পঞ্চায়তৰ কাৰ্যকাল উকলি গৈছে। কাৰ্যকাল উকলি যোৱা পঞ্চায়তসমূহৰ দায়িত্ব জিলা উপায়ুক্তসকলক ল'বলৈ সোমবাৰে দিছপুৰে দিছে নিৰ্দেশনা। পঞ্চায়ত টেনিউৰ যি হৈছে শেষ হোৱাৰ পিছত উপায়ুক্তসকলে দায়িত্ব ল'ব। কেতিয়াৰ পৰা ল'ব এইটো? যি পঞ্চায়ত টাৰ্ম শেষ হয়, বঙাইগাঁৱত ইতিমধ্যে শেষ হৈ গৈছে, ডি চি টেক অভাৰ কৰিছে, বেলেগ বেলেগ ডিষ্ট্ৰিক্টত বেলেগ বেলেগ ডেটত পঞ্চায়তৰ টাৰ্ম শেষ হৈ আছে, শেষ হোৱাৰ পিছত ডি চি এ চাৰ্জ লৈ লয়। এপ্ৰিলতো প্ৰায় গোটেইখিনি শেষ হৈ যাব? অঁ, প্ৰায় এপ্ৰিলত গোটেইখিনি শেষ হৈ যাব। অসমবাসী এতিয়া ঢোল পেপাৰ মাতেৰে বিহুৰ লগতে ভোটো আদৰিবলৈ সাজু হোৱাৰহে কথা। ব্যুৰো ৰিপৰ্ট, DY 365।